নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ গ্ৰাম্য সখীসকলৰ নিযুক্তি কি হ'ল, কোনে দিব উত্তৰ, কোনে কোনে গ্ৰাম্য সখী পদত নিযুক্তি পালে আৰু গ্ৰাম্য সখী আৰু MGNৰেগা ছুপাৰভাইজাৰৰ কামৰ পাৰ্থক্য কি। এই প্ৰশ্নকেইটা এতিয়া সকলোৰে বাবে গুৰুত্বপূৰ্ণ প্ৰশ্ন। ইতিমধ্যে আপোনালোকে বহুতে কমেণ্ট কৰি আছে যে গ্ৰাম্য সখীসকলৰ বিষয়ে আলোচনা কৰিব লাগে। যিহেতু যোৱা বছৰে গ্ৰাম্য সখীসকলৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰা হৈছিল আৰু আবেদন গ্ৰহণ কৰাৰ পাছত নিযুক্তি প্ৰক্ৰিয়া পিছুৱাই নি থকা হৈছিলে। এতিয়া গ্ৰাম্য সখীসকলৰ এটা বছৰ যিহেতু নিযুক্তি নহ'লে কিছু অঞ্চলত কিন্তু নিযুক্তি হৈছে বুলি গম পোৱা গৈছে আৰু দেখা গৈছে যে কিছু অঞ্চলত নিযুক্তি হৈছে, কিছু অঞ্চলত কিন্তু নিযুক্তি হোৱা নাই। নিযুক্তি নোহোৱাৰ সংখ্যা বেছি। এইখিনিতে প্ৰশ্নটো হয়, যদি কোনোবা অঞ্চলত গ্ৰাম্য সখীসকলক নিযুক্তি দিছে তেনেহ'লে অন্য অঞ্চলবিলাকক কিয় দিয়া নাই, সেইটো এটা সকলোৰে বাবে দুৰ্বোধ্য প্ৰশ্ন হয়। যিহেতু কিছুমান ব্লকত গ্ৰাম্য সখীয়ে কাম কৰি আছে বুলি এতিয়া ইতিমধ্যে কমেণ্ট কৰি জনাইছে আৰু বহুতবোৰত গ্ৰাম্য সখী পদত নিযুক্তিয়ে হোৱা নাই। গতিকে যিসকলে ইতিমধ্যে গ্ৰাম্য সখী পদত নিযুক্তি পাইছে তেখেতসকলে কমেণ্ট কৰি জনাবচোন তেখেতসকলে কেনেধৰণৰ কামবিলাক কৰিছে, আৰু য'ত হোৱা নাই সেইসকলে যিহেতু এতিয়াও অপেক্ষা কৰি আছে, গতিকে হোৱাখিনিয়ে যদি কমেণ্ট কৰি জনায় নিশ্চয় নোহোৱাখিনিয়ে চিন্তা কৰিবলৈ এটা উপায় পাব। যিহেতু কিছু অঞ্চলত যদি হৈছে তেতিয়াহ'লে নোহোৱা যিবিলাক অঞ্চল আছে সেই অঞ্চলৰ ব্লকত গৈ যিসকলে ইতিমধ্যে এপ্লাই কৰি থৈছে তেওঁলোকে খবৰ কৰিব পাৰিব। আৰু কথাটো হ'ল, এই ক্ষেত্ৰত যিহেতু গ্ৰাম্য সখীসকলৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগেই এই কথাটোত ডিমত আহিছিল যিসকল MGNৰেগাৰ মেট আছিলে, বিশেষকৈ তেওঁলোক পুৰুষ মেট আছিলে, অৰ্থাৎ জব কাৰ্ড যিসকলে নিৰীক্ষণ কৰে সেইসকলক মেট বুলি কয়, আপোনালোক সকলোৱে জানে। গতিকে সেই মেটসকল বঞ্চিত হ'ব বুলিয়েই গ্ৰাম্য সখীসকলৰ নিযুক্তি প্ৰক্ৰিয়া বন্ধ ৰখা হৈছিলে বুলি শুনা গৈছিল। পৰৱৰ্তী পৰ্যায়ত যিহেতু MGNৰেগাৰ আণ্ডাৰতে ছুপাৰভাইজাৰসকলক লোৱাৰ কথা কোৱা হ'ল আৰু এতিয়া বহুতো ছুপাৰভাইজাৰৰ ইতিমধ্যে নিযুক্তি হৈছে। এই ছুপাৰভাইজাৰসকলো HSGৰে মহিলা হয়, অৰ্থাৎ HSGৰ যিসকল সদস্য আছে তেখেতসকলকে ছুপাৰভাইজাৰ পদৰ বাবে আবেদন কৰিবৰ বাবে তেখেতসকলক সুবিধা দিয়া হৈছে। এতিয়া গ্ৰাম্য সখীসকলক নিযুক্তি নিদি যিহেতু ছুপাৰভাইজাৰসকলক নিযুক্তি দিয়াৰ ক্ষেত্ৰত প্ৰক্ৰিয়া যিহেতু দুয়োটা একেই, যিহেতু গ্ৰাম্য সখীসকলেও সেই জব কাৰ্ড চোৱা চিতা কৰিব বুলি কোৱা হৈছিল আৰু MGNৰেগাৰ আণ্ডাৰত যিসকল ছুপাৰভাইজাৰ হৈছে তেখেতসকলেও জব কাৰ্ড হোল্ডাৰসকলৰ কাম কাজ চোৱা চিতাই কৰিব বুলি ইতিমধ্যে তেখেতসকলক প্ৰশিক্ষণ কালতো কোৱা হৈছে। গতিকে যিসকলে গ্ৰাম্য সখী পদৰ বাবে ইতিমধ্যে আবেদন কৰিছিলে এতিয়াও তেওঁলোকৰ নিযুক্তি হোৱা নাই, তেখেতসকলে এই কিয় নিযুক্তি হোৱা নাই সেই কথাটো আচলতে ব্লক পৰ্যায়ত খবৰ কৰা উচিত বুলি আমি অনুভৱ কৰোঁ। আৰু ক'ত ক'ত নিযুক্তি হৈছে সেইটো জানিবলৈ মই আশা কৰিম যিসকলে ইতিমধ্যে এই পদত নিযুক্তি পাইছে সেইসকলে যাতে কমেণ্ট কৰি জনায়। তেতিয়া যিহেতু অপেক্ষা কৰি থকা সকলে নিজৰ ব্লকত গৈ খবৰ কৰিবলৈ এটা সাহস পাব। গতিকে মই আপোনালোকক অনুৰোধ জনাম, যিসকলে গ্ৰাম্য সখী পদত নিযুক্তি পাইছে আশা কৰিম তেখেতসকলে কমেণ্ট কৰিব। ভৱিষ্যতে যদি কিবা নতুন আপডেট থাকে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আপোনালোকৰ সহায় আৰু সহযোগিতা হ'ল আমাৰ মূলধন। ভৱিষ্যতলৈকে আপোনালোকে এনেদৰে কমেণ্ট কৰি প্ৰেৰণা যোগাব বুলি আশা কৰিলোঁ। ধন্যবাদ।